কি কম অনুভৱ নিজে নিজে বনাই কয় নেকি মানে হাঁহি উঠে এতিয়া মোক নহয় স্ক্ৰিপ্টত লিখা থাকে মনোজ মানে মোক কয় মোৰতো সংসাৰ আছে মোৰ কোনো সমস্যা নহয় জানানে মই ৰাতিপুৱা লগত উঠা আহোগে কিন্তু চাইকেল মাৰি থৈ আহোঁ ধুনীয়াকৈ আহোঁ কিন্তু মোৰ সমস্যা নহয় আজি 10 বছৰ একেলগে কাম কৰিলোঁ কিন্তু আজিলৈকে পল্লৱ দা ৰাখৰ মই চিনি নাপাওঁ শুনক মোক শুনিলেও ভয় নালাগে যিটো সঁচা সেইটোৱে পাপৰি পাপৰি চিঞৰি আছে মানে মই নাই মতা তাৰপিছত যেতিয়া মণিব বুলি মাতিছে তেতিয়াহে মাতি দিলোঁ বেহৰবাৰী মোৰ কপালত চাগে লিখা আছিল এতিয়া মানে ভাবিছোঁ কি এইটো ভুল ডিচিশ্যনে ল'লোঁ নেকি এই থিয়েটাৰ যোৱাটো মই যিহেতু ৰিয়েল লাইফত অলপমান কনফিউজ পল্লৱদা সেইটো স্ক্ৰিপ্টটো লিখিছে নিজে একো নাই সিহঁতে যিখিনি কথা পাতি থাকে যিখিনি সিহঁতে হৈ যায় সেইখিনি মানে ধুনীয়াকৈ এডাল মানে মালা গাঁঠি দিওঁ তোমাৰ ভালে লাগিছে নি ভালে লাগিছে বেহৰবাৰী আউটপোষ্ট বেহৰবাৰী আউটপোষ্টে হৈ থাকক বেহৰবাৰী আউটপোষ্টৰ কলা কুশলীৰ সৈতে আজি সন্ধিয়া 7:50 বজাত